নমস্কাৰ বন্ধুসকল, এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনাক সবকে স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'ত আমি এ বি চি ডি প্লেচ ভেলু বিষয়ে শিকিম। এই বস্তুখিনি আমাৰ ৰিজনিঙৰ যিকোনো টপিকত খুব দৰকাৰ হয়, ঠিক আছে? আৰু এই ভিডিঅ'টো কমপ্লিটলি বিগিনাৰ্ছৰ কাৰণে। যাৰ যাৰ প্লেচ ভেলুখিনি মনত আছে তেওঁলোকে এই ভিডিঅ'টো স্কিপ কৰিব পাৰে, কিন্তু এই ভিডিঅ'টোত মই ইমান ধুনীয়াকৈ শিকাই দিম। এটা মেথড হয় যোনটো চব টিচাৰবিলাকে শিকায়, সেই মেথডটোতে মই ধুনীয়াকৈ শিকাই দিম। আপোনালোকে এই ভিডিঅ'টো কমপ্লিটলি চালে মই গেৰেণ্টি দি ক'ব পাৰিম এই ভিডিঅ'টো শেষত আপোনালোকৰ গোটেইখিনি এ বি চি ডিৰ প্লেচ ভেলু বা এলফাবেট প্লেচ ভেলুখিনি মন থাকি যাব, ঠিক আছে? চ' বিগিনাৰ্ছ যোন আছে, যোনে যোনে প্ৰথম পঢ়ি আছে ৰিজনিং, তোমালোকে ভালকৈ মন দিবা। চ' এলফাবেটত টোটেল 26টা লেটাৰ থাকে, সেইটো চবেই জানা, এ পৰা লৈ পেলাই জেডলৈকে। চ' এ বি চি ডি এইখিনিত কাৰো ডিফিকাল্টি নাহে। এ প্লেচ ভেলুটো হ'ল 1, বিটো 2, চিৰ 3, ডিৰ 4, আৰু জেডটো চবেই জানা, জেডটো চবচে লাষ্ট লেটাৰ হয়, সেইটোৰ প্লেচ ভেলু হ'ল 26, ঠিক আছে? এই পাঁচটা কাৰো ডিফিকাল্টি নহয়। এতিয়া বাচিলে কিমান আমাৰ হাতত? আৰু 21টা আমি মুখস্থ কৰিব লাগিব। 21টা মুখস্থ কৰিবৰ কাৰণে প্ৰথমতে এটা খুব পুৰণা আৰু খুব ইম্পৰ্টেণ্ট মেথড আছে যোনটো চবেই শিকায়, সেইটো হ'ল ইজতি। এই ৱৰ্ডটো মনত ৰাখিবা, ই জো টি। ইজতিত ইটো আছে 5 নম্বৰত, জেটো আছে 10 নম্বৰত, অ'টো আছে 15 নম্বৰত, টিটো আছে 20 নম্বৰত, ৱাইটো আছে 25 নম্বৰত। যেনেকৈ তোমালোকে যদি ইয়াত চোৱা, ইটো আছে 5 নম্বৰত, জেটো আছে 10 নম্বৰত, তাৰপিছত অ'টো আছে 15 নম্বৰত, টিটো আছে 20 নম্বৰত, আৰু ৱাইটো আছে 25 নম্বৰত, ঠিক আছে? ই জ' টি আৰামছে মন হৈ যাব, ইজতি। আৰু ইজতিত এটা এটা লেটাৰৰ এগেইনষ্টত মানে 5টা 5টা গেপকৈ আছে, আৰামত মন থাকিব, 5, 10, 15, 20, 25, ঠিক আছে? ই 5 নম্বৰত থাকে, জে 10 নম্বৰত থাকে, অ' 15 নম্বৰত থাকে, টি 20 নম্বৰত থাকে, আৰু ৱাই 25 নম্বৰত থাকে। ইয়াত টিটো মুখস্থ কৰিব সবচে সহজ হয়, টিটো এনেকৈ মনত ৰাখিব পাৰা যে T4 T20। আমি T20 ক্ৰিকেট চাওঁ নহয়, T4 কি হ'ব, T20 ক্ৰিকেট, তেনেকৈ মনত ৰাখিবা, আৰামত মুখস্থ থাকি যাব T20, ঠিক আছে? তাৰপিছত এফটো কিমান নম্বৰত আছে, 6 নম্বৰত। এফটো যদি তোমালোকে এনেকৈ চোৱা, যদি তোমালোকে এই মুখখন বন্ধ কৰি দিয়া আৰু এইটো অকণমান এনেকৈ দীঘল বুলি ভাবা, তে এইটো কেনেকুৱা দেখা গৈছে, এইটো এটা উল্টা 6ৰ নিচিনা দেখা গৈছে। চ' এই উল্টা 6টো আমি কেনেকৈ ভাবিব পাৰোঁ, এইটো হ'ল 6। চ' এফটো তেনেকৈ মনত ৰাখিবা, এপৰ মুখখন যদি বন্ধ কৰি দিয়া এফৰ, তেতিয়া এইটো এটা উল্টা 6ৰ নিচিনা দেখা যায় আৰু এইটোৰ প্লেচ ভেলু হ'ল 6। তাৰপিছত জিটো তোমালোকে চাব পাৰা, জিটো যদি আমি এই ভাগটো চাওঁ, এইটো কেনেকুৱা দেখা গৈ আছে, এটা 7ৰ নিচিনা দেখা গৈ আছে, হয়নে? এইখিনি জেগাত এটা 7ৰ নিচিনা দেখা গৈ আছে আৰু ইয়াৰ প্লেচ ভেলু হ'ল 7। যদি এনেকৈ মনত ৰাখিব নোৱাৰা, আৰু এটা টাইপত মনত ৰাখিব পাৰা, G7 নেশ্যন তোমালোকে শুনিছা চাগে, G7 নেশ্যন বুলিও মনত ৰাখিব পাৰা। জি ডি কি হয়, 7, G7 নেশ্যন, আৰু যি প্লেচ ভেলু হ'ল 7, নহ'লে বা এই তলৰ এই ভাগটো দি পেলাই তোমালোকে মনত ৰাখিবা, এইটো 7 হয়, ঠিক আছে? তাৰপিছত এইডছটো তোমালোকে যদি চোৱা, এইডছটো যদি আমি ওপৰৰ ভাগটো আৰু এই তলৰ ভাগটো যদি আমি বন্ধ কৰি দিওঁ, তেতিয়া এইটো কেনেকৈ দেখা যায়, এইটো 8ৰ নিচিনা দেখা যায় আৰু এইডছৰ প্লেচ ভেলু হ'ল 8, ঠিক আছে? এনেকৈ মনত ৰাখিবা তোমালোকে। তাৰপিছত আইটো হ'ল 9, আইটো 9 নম্বৰত পৰে। আইটো যদি তোমালোকে সৰুতে লিখিছিলা, বহুতে সৰুতে আইটো এনেকুৱা টাইপতকৈ লিখিছিল, তোমালোকৰ যদি মনত আছে, অকণমান মই এইটো লিখোঁতে অকণ দিগদাৰ হৈছে, মানে মোৰ তাত এই লিখা সেইখন নাই নহয়, কিন্তু সৰুতে বহুতে দেখিছা চাগে আইটো মানুহে এনেকৈ লিখে, ঠিক আছে? বহুত সৰু ল'ৰা ছোৱালীয়ে আগতে আইটো এইটো টাইপত লিখিছিল। চ' তুমি যদি এইটো এনেকৈ অলপ ইমেজিন কৰা, তেতিয়া আইটো তোমালোকৰ 9 টাইপ দেখিবা, ঠিক আছে? চ' তেনেকৈ মনত ৰাখিব পাৰিবা, আইটোৰ প্লেচ ভেলু হ'ল 9, আই প্লেচ ভেলু কিমান হ'ল 9। তাৰপিছত জেটো আমি ইজতিৰ পৰা শিকিলোৱে, জেটো 10 নম্বৰত পৰে, ঠিক আছে? তো প্ৰথম 10টা আমি আৰামছে শিকি গ'লোঁ, একো প্ৰব্লেম নাই, তোমালোকৰ মন থাকিব। তাৰপিছত কেটো যদি আমি চাওঁ, কেটো আমি এনেকৈ মনত ৰাখিব পাৰোঁ, কিংছ ইলেভেন পাঞ্জাব, IPLৰ টীমটো মনত আছে নহয়, কিংছ ইলেভেন পাঞ্জাব। চ' তেনেকৈ আমি কেৰ ভেলুটো মনত ৰাখিব পাৰিম, কে 11 নম্বৰত পৰে, আৰু 11 নম্বৰত কেনেকৈ মনত ৰাখিবা, কিংছ ইলেভেন পাঞ্জাব। নহ'লে আৰু এটা ট্ৰিক আছে, সেইটো হিচাপে তোমালোকে মনত ৰাখিব পাৰিবা, কে এইখিনি জেগাত যদি চোৱা এটা ডট, এইখিনি জেগাত এটা ডট, কিমান হ'ল, এই দুটা যদি আমি 1-1 ধৰোঁ, তেন্তে কি হ'ব, 11, ঠিক আছে? ডট বুলিও নকওঁ মই, এই বস্তুটো যদি কওঁ, এইটো এটা এটা যদি ধৰোঁ, তেতিয়া কি হ'ব, 11।
তেনেকেও মন ৰাখিব পাৰিবা বা নহ'লে বা কিংছ ইলেভেন পঞ্জাব বুলি মন ৰাখিবা। তাৰপিছত এলৰ কাৰণে বেছি তেনেকৈ ভাবিব নালাগে, এলৰ কাৰণে এইটো মন ৰাখিবা যে কে পিছত কি আহে এল, বা এনেকৈ মন ৰাখিব পাৰা কে এল ৰাহুল। মই এটা আইডিয়া কৰিছোঁ যে চব ক্ৰিকেট লাভাৰে হ'ব চাগে মোৰ চেনেলটোত, চ' কে এল ৰাহুলক চবেই চিনি পোৱা, কে পিছত আহে এল, তেনেকৈ মন থাকিব কে এল ৰাহুল। কে এল ৰাহুল বুলি ক'লে আমি কে ভেলুটো জানো, কে ইলেভেন হয়, তেন্তে এলৰ কিমান হ'ব টুৱেলভ, ঠিক আছে। কেৰ যেতিয়া ইলেভেন হয় এলৰ কি হ'ব টুৱেলভ, তেনেকৈ মন ৰাখিবা, এইখিনিও ধুনীয়াকৈ হৈ যাব। তাৰপিছত এম, এমটো যদি আমি চাওঁ, এমটোৰ তল পিনে ইয়াত এটা ডট আছে, ইয়াত এটা ডট আছে আৰু ইয়াত এটা ডট আছে, মানে তিনিটা ডট আছে, তিনিটা আছে, সেইটো কাৰণে কি হ'ব থাৰ্টিন, ঠিক আছে। কিমান হ'ব থাৰ্টিন, তাৰ প্লেচ ভেলু হ'ব থাৰ্টিন এমটোৰ। আৰু যদি এমটো আমি উল্টা কৰি দিওঁ, এমটো উল্টা কৰি দিলে কেনেকুৱা দেখা যায়, এনেকুৱা দেখা যায়, এইটো কি হয় ডাব্লিউ। আৰু এই ডাব্লিউ যদি চোৱা, ডাব্লিউ ওপৰত এটা ডট আছে, ইয়াত এটা আছে, ইয়াত এটা আছে, ইয়াতো তিনিটা আছে, তে ইয়াৰ ভেলুটো কিমান হ'ব টুৱেণ্টি থ্ৰী, ঠিক আছে। এমটোৰ পৰা আমাৰ দুটা লেটাৰ মন থাকিলে, এমৰ হ'ল থাৰ্টিন আৰু ডাব্লিউ হ'ল টুৱেণ্টি থ্ৰী। এমৰ তলত তিনিটা ডট থকাৰ কাৰণে আমি সৰু ভেলুটো লৈছোঁ, বিকজ তলৰ পৰা কি তলত কি থাকে সৰু থাকে, ওপৰত ওপৰত থাকিলে ওপৰত ডাঙৰ বস্তু থাকে, তেনেকৈ তলত যেতিয়া থাকিব তোমালোকে দেখিবা, তোমালোকে মন কৰিবা যে এমটো সৰু হ'ব, সেইটো কাৰণে ইয়াত থাৰ্টিন হ'ব, আৰু ডাব্লিউটো ওপৰত আছে তিনিটা ডট, সেইটো কাৰণে এইটো ডাঙৰ হ'ব, আৰু ইয়াত কি হ'ব টুৱেণ্টি থ্ৰী, ঠিক আছে। এনেকৈ তিনিটা ডট দি পেলাই মেথডটো দিবি, মন থাকিব না তোমালোকৰ, তেনেকৈ মন কৰিবা এইটো। তাৰপিছত এন, এনটোত যদি চোৱা তোমালোকে এটা দুটা তিনিটা চাৰিটা, চাৰিটা ডট আছে, চাৰিটা হ'লে কি হ'ব ফৰ্টিন, ওৱান ফ'ৰ ফৰ্টিন, ঠিক আছে, তেনেকৈ মন ৰাখিবা, এইখিনিলৈকে আৰামত হৈ যাব। অ' টু ইজ'টি দি মন ৰাখিবা, ফিফটিন হ'ব, ই জ' টি ফিফটিন, অ' ফিফটিনত আছে, সেইটো বেলেগকৈ চাব নালাগে, ইজ'টি দি মন ৰাখিবা। ইজ'টিটো অকণমান চালে তোমালোকৰ মন থাকি যাব, ফাইভ ফাইভৰ ডিফাৰেঞ্চত আছে, অ' টু ফিফটিন হ'ব। তাৰপিছত এই তিনিটা আমি একেলগে চাব লাগিব, এই তিনিটাৰো এটা খুব ইণ্টাৰেষ্টিং মেথড আছে, এনেকৈ ল'ব লাগিব আমি, আৰটো ধৰা ৰজা, কিউটো ধৰা কুইন, ঠিক আছে, কিউটো কুইন আৰু পিটো প্ৰিন্সেছ। ৰজাৰ বয়স হ'ল ওঠৰ বছৰ, কুইনৰ বয়স হ'ল সোতৰ বছৰ আৰু প্ৰিন্সেছৰ বয়স ছিক্সটিন ইয়েৰ্ছ, ষোল্ল বছৰ, ঠিক আছে। এনেকৈ মনত ৰাখিবা, ৰজাৰ বয়স ওঠৰ বছৰ, কুইনৰ বয়স সোতৰ বছৰ আৰু প্ৰিন্সেছৰ বয়স ষোল্ল বছৰ, তেনেকৈ মনত থাকিলে তোমালোকৰ প্লেচ ভেলুখিনি মনত থাকিব। আৰু প্লেচ ভেলু হ'ল এইটিন, মানে ৰজাৰ বয়স ওঠৰ বছৰ, কুইনৰ বয়স সোতৰ বছৰ, তেনেকৈ মনত ৰাখিবা, কুইনজনীৰ বয়স সোতৰ বছৰ আৰু প্ৰিন্সেছৰ বয়স তাতকৈ এটা কম, ষোল্ল বছৰ। ছ' ৰজাটো মনত ৰাখিলে তোমালোকক আৰ কিউ পি গোটেইখিনি মনত থাকিব, ঠিক আছে, এইটো আৰামছে মনত হৈ যাব, তোমালোকে অকণমান মন দিলে হ'ল। তাৰপিছত এছটো যদি আমি চাওঁ, এছটো যদি তুমি এনেকৈ জইন কৰি দিয়া, তেতিয়া কেনেকুৱা দেখা গৈ আছে, নাইনৰ নিচিনা দেখা গৈ আছে, আৰু এটা নাইন আমি ওপৰত পালোৱেই, আৰু তোমালোকে জানা যে এছটো পিছফালে আহে, ছ' এছটো তোমাৰ নাইন হ'ব নোৱাৰে, সেইটো হ'ব ঊনৈছ, নাইনটিন, ঠিক আছে। এইটো যদি এনেকৈ মনত ৰাখিব নিবিচাৰা, আৰু এটা টাইপত মনত ৰাখিব পাৰা যে ঊনৈছ, ঊনৈছ ছ, লাষ্টত কি আহি আছে, ছ আহি আছে ন, এছ আহি আছে, ছ' ঊনৈছটো কি হ'ব এছ, ঠিক আছে। তাৰপিছত আমাৰ তাত বাছিলে কি কি, এক্স বাছিলে, ভি বাছিলে, ইউ বাছিলে। তাৰপিছত ইউটো তোমালোকে এনেকৈ মনত ৰাখিব লাগিব, ক্ৰিকেটত তোমালোকে এটা এজ কেটেগৰী শুনিছা চাগে, আণ্ডাৰ টুৱেণ্টি ওৱান, ঠিক আছে, আণ্ডাৰ টুৱেণ্টি ওৱান শুনিছা চাগে, আণ্ডাৰ টুৱেণ্টি ওৱানৰ পৰা তোমালোকে মনত ৰাখিব ইউটোৰ প্লেচ ভেলু হ'ল টুৱেণ্টি ওৱান, ঠিক আছে, আণ্ডাৰ টুৱেণ্টি ওৱান বুলি মনত ৰাখিবা, ইউটোৰ প্লেচ ভেলু হ'ল টুৱেণ্টি ওৱান, ঠিক আছে। তাৰপিছত ভিটো তোমালোকে এনেকৈ মনত ৰাখিবা, ভিটো ওপৰৰ পিনে দুডাল এনেকৈ আছে নহয়, দুটা পইণ্ট দি ল'বা, দুটা পইণ্ট দিলে কি হ'ব টুৱেণ্টি টু, ভিটো তেনেকৈ মনত ৰাখিবা, ওপৰৰ পিনে দুটা পইণ্ট দি ল'বা, তাৰপিছত কি হ'ব টুৱেণ্টি টু। তাৰপিছত আমাৰ বাছিলে এক্স, এক্সটো যদি তোমালোকে চোৱা, এক্সটো ইয়াত এটা দুটা তিনিটা চাৰিটা, চাৰিটা ডট দিব পাৰি, চাৰিটা ডট দিব পাৰিলে কি হ'ব টুৱেণ্টি ফ'ৰ, ঠিক আছে। তেনেকৈ ছেম এনটোত চাৰিটা ডট দিব পাৰি, এনটো হ'ব ফ'ৰ্টিন আৰু এক্সটো হ'ব টুৱেণ্টি ফ'ৰ। এক্সটো তোমালোকে এনেকৈ মনত ৰাখিবা যে এক্সটো একেবাৰে লাষ্টৰ পিনে আহে, আৰু লাষ্টৰ পিনে চাৰিটা ডট দিব পাৰিলে কি হ'ব বিছৰ ঘৰতে হ'ব, ঠিক আছে, তেনেকৈ মনত ৰাখিলে তোমালোকে মন থাকি যাব।
সো একবারে আমি এ পা লৈ পেলাই জেডলকে বুঝিলো জেডটো মই কৈছিলো যে লাস্ট লেটার সেইটো সবাই বন্ধ থাকিব যে জেডটো 26 হব সো একবারে আমি এ পা জেডলকে চালো কারো একো প্রবলেম থাকিব নালাগে যদি কিবা প্রবলেম আছে মোক সুধিব পারা কমেন্টত আর ইজটিটো মন থাকিবা ইজটিটো অকমান চালে অকমান প্র্যাকটিস করলে মন থাকি যাব আর একটা কথা কও যে এইটো একবারে বিগিনার্স সকলের কারণে বিগিনার্স সকলে যোনে একদম নতুনকে রিজনিং পড়া স্টার্ট করেছে বা যার যার অকন মানে মন রাখব টান হয় তেওঁলোকৰ কারণে এই মেথডকিটা আছে তোমালোকে এই মেথডকিটা ফলো করে পেলা আরামত নিলিখাকে পেলে এখানে মন রাখব পারিবা আর একটা মই কও যে তোমালোকে যেটা প্র্যাকটিস করে থাকিবা নিজে প্র্যাকটিস করে থাকলে এখানে মন রাখব দরকারই নাই নিজে মাইন্ডত আহি যাব তোমালোকে বিশ্বাস করা যে তোমালোকে 2-3 সপ্তাহ যদি নিজে প্র্যাকটিস করা তেন্তে এইবিলাক মুখস্থ রাখব দরকারই নাই আরামত নিজে মানে মাইন্ডত আহি যাব ঠিক আছে সো বিগিনার সকলে এইখিনি চাই পেলাই ইনিশিয়ালি প্র্যাকটিস করা তারপর লাহে লাহে তোমালোকে নিজে মন রাখব পারিবা ঠিক আছে সো যেটা আজি ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক করিবা চ্যানেলটো সাবস্ক্রাইব করিবা আর ভিডিওটো তোমালোকৰ লগৰখিনিৰ লগত শেয়ার করিবা তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ।